নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্সইটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিঅ' ফ্ৰেণ্ডছ কেইদিনমানৰ আগতে আপোনালোকক কৈছিলো মই এখন ক্ৰাফ্ট কৰি আছো এগৰাকী নাচনি কৰি আছো আৰু আপোনালোকক দেখুৱাই নাই নহয়নে আজিতো বিহুৰ 7 দিন হলে আৰু আজি আপোনালোকৰ বাবে লৈ আহিছো সেই ক্ৰাফ্টখন মোৰ কৰি হ'ল এইখন প্লাই আৰু এই প্লাইখন পেলনীয়া কাঠৰ টুকুৰা ইয়াৰ ওপৰত এখন আছিল এখন একেবাৰে পুৰণি পেলনীয়া আৰু এইখনতে মই কি ধৰণে ক্ৰাফ্টটো কৰি উলিয়ালো তাৰে এটি ভিডিঅ' লৈ আহিছো তেনেহলে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ অলপমান লেতেৰা হৈছে ইয়াতো যেহেতু ফেভিকলৰ আঠা দিছো আৰু পানী লগাইছো এই কাৰণে অকমান লেতেৰা নোহোৱা নহয় এখন যেহেতু প্লাই হয় ইয়াতে অলপমান পানী পিছত খানি পেলে মুছি দিলে ধুনীয়াকৈ আকৌ সাফা হৈ যাব সানমাইকা লগোৱা আছে ইয়াৰ ওপৰতে সেই কাৰণে ইয়াতে সানমাইকাটোৰ কাৰণে এই চিগনাটো পিছত উঠি যাব আৰু লগে লগে কাম কৰাৰ পিছত মুছি দিলে কলা অংশটো ওলাই যাব আৰু হাতৰ যেটো অংশ হাতৰ
ব্ৰাউনৰ লগত অলপমান ব্লেক মিক্স কৰি এই ধৰণে দিছোঁ আৰু ব্ৰাছে সৈতে যিখিনি অংশ বগা বগা হৈ আছিল ফমেৰে য'ত ঢুকি পোৱা নাছিলে তাতে সৰু সৰু কামখিনি সৰু একেবাৰে মিহি ব্ৰাছ এডাল দি মই লগাই দিলোঁ ঠিক সেইদৰে কাপোৰযোৰত সৰু সৰু ফুল দিম বুটা বছাৰ দৰে আৰু ইয়াৰ মাজে মাজে চমকি ব্যৱহাৰ কৰিম যাতে কাপোৰযোৰ জিলিকি যায় এনেকৈ দিবলৈ ট্ৰাই কৰিছোঁ ফ্ৰেণ্ডছ আকৌ চাকচোন ইয়াৰ ৰঙা ৰংটো পটি হিচাপে ব্যৱহাৰ কৰিছোঁ আৰু চকুতটো জানেই কলা ৰং দিব লাগে আৰু ইয়াতে চকু এনেকৈ আঁকি ল'লোঁ ব্ৰাছ দিয়ে আৰু চমকি ব্যৱহাৰ কৰিছোঁ কাপোৰৰ মাজে মাজে এতিয়া ফুলসমূহৰ মাজে মাজে সৰু চমকি কিনিবলৈ পোৱা যায় বজাৰত এই ধৰণৰ সৰু সৰু চমকি আমি মাজে মাজে লগাই দিম আৰু চাদৰখনৰ যিটো ৰঙা পটি দিছোঁ তাৰ কিনাৰে কিনাৰে লগাই দিম আৰু এয়া এটা এটাকৈ যদি মই চমকিসমূহ লগাই থকা দেখাওঁ তেনেহ'লে আপোনালোকৰ ভিডিঅ'টো যথেষ্ট দীঘল হ'ব সেইকাৰণে মই দেখুওৱা নাই এনেকৈ আপোনালোকক দেখুৱালোঁ আৰু কাষত কপৌ ফুল জিলিকি আছে কাণত কাণফুলি আৰু এয়া কপালত ফুট ৰঙা আৰু এনেকৈ দিবলৈ ট্ৰাই কৰিলোঁ চমকিসমূহ লগাব পৰাৰ কাৰণে ডেণ্ডাইট বা ফেভিকলৰ আঠা আপোনালোকে ল'ব পাৰে ফ্ৰেণ্ডছ চানমাইকা আছিল যদিও একেবাৰে কিছু কিছু অংশত বগা বগা দাগ কিছুমান ৰৈ গৈছিল কাম কৰোঁতে ফেভিকলৰ সেইকাৰণে ইয়াতে ক'লা ৰং অকণ অকণ সানি দিছোঁ কাষে কাষে আৰু এয়া ডিঙিত মণি দিছোঁ আৰু ঠিক সেইদৰে কপালত ফুট কৈছোৱে আৰু ৰঙা ৰঙেৰে এয়া জোনবিৰি ঢোলবিৰিত ৰং সানি দিছোঁ আৰু এনেকৈ নাচনীজনী আঁকিবলৈ ট্ৰাই কৰিছোঁ আৰু